নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী উচ্চতম ন্যায়ালয়ত অনুচ্ছেদ 370 বাতিলক লৈ সুনান্ত ৰায়দান জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ বাতিলৰ বিৰুদ্ধে কৰা আবেদনৰ শুনানি সুনান্ত ৰায়দান দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ বাতিলৰ সপক্ষে ৰায়দান দিলে সুপ্ৰিম কোৰ্টে 2019 চনৰ 5 আগষ্টত সংসদত কেন্দ্ৰীয় চৰকাৰে প্ৰস্তাৱ গ্ৰহণ কৰি বাতিল কৰিছিল সংবিধানৰ 370 অনুচ্ছেদ নৰেন্দ্ৰ মোদী চৰকাৰৰ এই সিদ্ধান্তৰ সাংবিধানিক বৈধতা সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰি বহু দল সংগঠন আৰু ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ত আবেদন কৰিছে চাৰি বছৰ ধৰি সৰ্বোচ্চ ন্যায়ালয়ত এই আবেদনসমূহৰ শুনানি হয় জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 বাতিল প্ৰত্যাহাৰৰ চাৰি বছৰ পিছত সোমবাৰে উচ্চতম ন্যায়ালয়ে দিলে ঐতিহাসিক ৰায়দান আইন শৃংখলাৰ অৱনতিৰ আশংকাত জম্মু কাশ্মীৰত কটকটীয়া নিৰাপত্তা মোতায়েন অনুচ্ছেদ 370 অনুসৰি জম্মু আৰু কাশ্মীৰক বিশেষ সাংবিধানিক সুৰক্ষা প্ৰদান কৰা হয় কিছু আইন বলৱতৰ বাবে লাগে ৰাজ্য চৰকাৰৰ অনুমোদন জম্মু আৰু কাশ্মীৰৰ নাগৰিকত্বৰ বাবে আছে সুকীয়া আইন সুকীয়া মালিকীস্বত্ব আৰু মৌলিক অধিকাৰৰ আইন জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 বাতিলৰ পিছত জম্মু কাশ্মীৰত আন ৰাজ্যৰ মানুহে কিনিব পাৰিব মাটি এই অনুচ্ছেদ বাতিলৰ পিছত কেন্দ্ৰই ঘোষণা কৰিব পাৰিব অৰ্থনৈতিক জৰুৰীকালীন অৱস্থা মূলতঃ কেন্দ্ৰীয় চৰকাৰৰ অধীনলৈ যাব জম্মু কাশ্মীৰত বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত সংবিধান সভাৰ অনুমোদনৰ আধাৰত বাতিল অনুচ্ছেদ 370 1951 চনত গঠন কৰা হৈছিল সংবিধান সভা 26 জানুৱাৰী 1957ত ভংগ কৰি দিয়া হয় সংবিধান সভা জম্মু কাশ্মীৰত অনুচ্ছেদ 370 বাতিলক লৈ দল সংগঠনে ন্যায়ালয়ত কৰিছিল আবেদন সংবিধানৰ 3 নম্বৰ ধাৰাৰ অধীনত বাতিল কৰা হৈছিল অনুচ্ছেদ 370 3 নম্বৰ ধাৰাই ৰাষ্ট্ৰপতিক অনুমতি দিয়া অনুচ্ছেদ 370 বাতিলৰ সংবিধান সংশোধন কৰি অনুচ্ছেদ 370 বাতিল 2019 চনৰ 5 আগষ্টত সংবিধান সংশোধনী বিধেয়ক পাৰিত কৰা হৈছিল বিধেয়ক পাৰিতৰ পিছতে ৰাষ্ট্ৰপতিয়ে জাৰি কৰিছিল নিৰ্দেশনা চৰকাৰে যুক্তি দিছিল সংবিধান অনুচ্ছেদ 370 স্থায়ীভাৱে প্ৰণয়ন কৰা হোৱা নাছিল তৃতীয় যুক্তি আছিল সংবিধানৰ অনুচ্ছেদ 35A পক্ষপাতমূলক চতুৰ্থ যুক্তি অধিকাৰ উপভোগৰ বাধা গৌৰৱ হিচাপে ব্যাখ্যা পঞ্চম যুক্তি আছিল যিয়ে সম অধিকাৰ আনে তাক ৰূপায়ণ নকৰি নোৱাৰি অনুচ্ছেদ 370 বাতিলক লৈ উচ্চতম ন্যায়ালয়ত গঠন হৈছিল বিশেষ বিচাৰপীঠ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠিত বিচাৰপীঠে পৰীক্ষা কৰে সমগ্ৰ বিষয়টো এই বিচাৰপীঠত আছে ন্যায়াধীশ এছ কে কল ন্যায়াধীশ সঞ্জীৱ খান্না ন্যায়াধীশ বি আৰ গাৱাই ন্যায়াধীশ সূৰ্যকান্ত অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পিছত জম্মু কাশ্মীৰলৈ উভতি আহিছে স্বাভাৱিক জীৱন জম্মু কাশ্মীৰত বৃদ্ধি পাইছে বিনিয়োগ নতুন উদ্যোগিক উন্নয়ন আঁচনি ৰূপায়ণ আদি 100 কোটি টকীয়া 800 মিটাৰৰ সুৰংগ নিৰ্মাণৰ লগতে বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ আগমন সুদীৰ্ঘ 13 বছৰৰ পিছত ছিকিমত উপস্থিত তিব্বতী ধৰ্মগুৰু চতুৰ্দশ দালাই লামা 3দিনীয়া ভ্ৰমণসূচীৰে ছিকিমত উপস্থিত হোৱা দালাই লামাক উষ্ম আদৰণি জনালে শিষ্যসকলে গেংটকৰ লিভিং আৰ্মি হেলিপেডত অৱতৰণ কৰে দালাই লামাৰ হেলিকপ্টাৰ ছিকিম চৰকাৰৰ জ্যেষ্ঠ বিষয়া সাংসদ তথা অনুৰাগীসকলে আদৰণি জনাই দালাই লামাক শ্বেৰবাং নামেৰে জনাজাত বৌদ্ধ ধৰ্মৰ পৰম্পৰাগত নৃত্যৰে আদৰণি গেংটকৰ লিভিং আৰ্মি হেলিপেডত অৱতৰণৰ পাছতে যায় গন্তব্য স্থানলৈ আদৰণিৰ পিছতে ডেংজং ৰিজেঞ্চিলৈ যায় দালাই লামা প্ৰিয় ধৰ্মগুৰুগৰাকীক আদৰণি জনাবলৈ পথৰ কাষে কাষে অজস্ৰ জনতাই অভিবাদন জনায় 3দিনীয়া ভ্ৰমণসূচীৰ সময়ত ৰুমটেক আৰু গালৱাট কৰ্মপা পাৰ্ক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব ধৰ্মীয় পাঠদানো কৰিব দালাই লামাই গোৱালপাৰাত হাতী মানুহৰ সংঘাতৰ বিপৰীত দৃশ্য এজাক বনৰীয়া হাতীয়ে জলাশয়ত গা ধোৱা দৃশ্যই বিমোহিত কৰিছে সকলোকে দুধনৈৰ মাছ জাকিলেৰ শিলৰ পৰিত জলাশয়ত বনৰীয়া হাতীজাকৰ জলকেলি দূৰৈৰ পৰা ৰাইজে উপভোগ কৰিলে জলকেলিৰ দৃশ্য নগাঁৱৰ কঠীয়াতলীত অব্যাহত বন্যহস্তীৰ ট্ৰাক গৰুবান্ধা মিকিৰগাঁৱত বন্যহস্তীৰ ভাঙি লণ্ডভণ্ড কৰিলে নাৰায়ণ চাহু নামৰ এজন লোকৰ বাসগৃহ প্ৰথমটি প্ৰাণৰক্ষা নাৰায়ণ চাহু নামৰ লোকজনৰ বন্যহস্তীৰ বাসগৃহটোৰ সকলো আচবাব ভাঙি গৃহহীন কৰে পৰিয়ালটোক ডেৰগাঁৱত আৰক্ষীৰ গুলীত নিহত গভাই চোৰ আৰক্ষীক গুলীয়াই পলায়নৰ চেষ্টা চলাইছিল চোৰটোৱে প্ৰত্যুত্তৰত আৰক্ষীয়ে চোৰটোলৈ লক্ষ্য কৰি গুলী চালনা কৰে নিহত চোৰটোৰ নাম লাগান চাহানি ওৰফে দিলীপ চাহানি নিহত অপৰাধী লাগান চাহানীৰ পৰা জব্দ কৰা হয় 7.6 mm পিষ্টল এটা মেগজিনসহ বিস্ফোৰক সামগ্ৰী এখন চুৰী চাইকেল নগদ 2,260 টকা জব্দ দেওবাৰে নিশা 9:20 সংঘটিত হৈছিল এই এনকাউণ্টাৰ 5 দিনে গণি শেষ কৰিব পৰা নাই কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ধন সাংসদত টকা গুণিবলৈ 3টা বেংকৰ 50জন কৰ্মচাৰী নিয়োগ ঝাৰখণ্ড উৰিষ্যা পশ্চিমবংগত আয়কৰ অভিযান অব্যাহত
বহু লোকৰ বিৰুদ্ধে অভিযান চলাৰ সম্ভাৱনা কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ বাসগৃহৰ পৰা জব্দ 350 কোটিৰো অধিক টকা পাঁচ দিন ধৰি চলোৱা আয়কৰ বিভাগৰ অভিযানত জব্দ টকাৰ লগতে সোণাৰু হীৰা ভটি এটা বস্তাও ঝাৰখণ্ড উৰিষ্যা পশ্চিমবংগত আয়কৰ বিভাগৰ অভিযান অব্যাহত আছে এতিয়াও কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ঘৰত 336 কোটি টকা জব্দ কৰাৰ পিছতো নীৰৱ বিৰোধী ঐক্য ইণ্ডিয়া বিৰোধী শক্তি কটাক্ষ কৰি এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এই সম্পৰ্কত তুমুল বিতৰ্কৰ সৃষ্টি হৈছে দেশজুৰি কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ঘৰ কোম্পানীৰ পৰা 336 কোটি টকা জব্দ মেচিনৰ সহায়ত কৰা হৈছে টকাৰ গণনা টকা গণিবলৈ নিয়োগ কৰা হৈছিল তিনিটা বেংকৰ 50গৰাকী বিষয়া কৰ্মচাৰী টকা গণিবলৈ অনা হৈছিল 40টা মেচিন উল্লেখযোগ্য যে ঝাৰখণ্ডৰ কংগ্ৰেছী সাংসদ তথা ব্যৱসায়ী ধীৰাজ চাহুৰ কোম্পানী আৰু ঘৰত পাঁচ দিনে চলিছে আয়কৰৰ অভিযান ঝাৰখণ্ডৰ লগতে উৰিষ্যাত থকা চাহুৰ ঘৰ তথা ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলাইছে আয়কৰ বিভাগে ইডিৰ অভিযানৰ সময়ত চি আই এছ এফে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলে ধীৰাজ চাহুৰ ঘৰত চৌপাশে বিশাল নিৰাপত্তা বাহিনী মোটাই উৰিষ্যা আৰু ঝাৰখণ্ডত আছে চাহু পৰিয়ালৰ সুৰাৰ ব্যৱসায় কৰ ফাঁকিৰে কোটি কোটি টকাৰ গৰাকী হৈছিল ধীৰাজ চাহু কংগ্ৰেছৰ বিৰুদ্ধে বিজেপি মহিলা মৰ্চাৰ আন্দোলন কংগ্ৰেছৰ সাংসদ ধীৰাজ চাহুৰ কাৰ্যালয়ত কোটি কোটি টকাৰ নগদ ধন জব্দ হোৱাৰ পিছতে প্ৰতিবাদ বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী চিত্ৰা ৱাহৰ নেতৃত্বত চাৰ্চ গেট ষ্টেচনত পদযাত্ৰা দিশপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালক ভূমি জালিয়াতিৰে বিক্ৰী কৰিছিল 2.5 কোটি টকাত ভূমি কেলেংকাৰীত এই পৰ্যন্ত গ্ৰেপ্তাৰ 18জন 19 ডিচেম্বৰত বিৰোধী ঐক্য ইণ্ডিয়াৰ বৈঠক নতুন দিল্লীত অনুষ্ঠিত হ'ব ইণ্ডিয়াৰ চতুৰ্থখন বৈঠক লোকসভা নিৰ্বাচনক লৈ বিৰোধীৰ ইখনৰ পিছত সিখন বৈঠক 6 ডিচেম্বৰত অনুষ্ঠিত বৈঠকত উপস্থিত নাছিল কেইবাজনো নেতা তিনিচুকীয়াৰ গোলাপুখুৰীত পথ দুৰ্ঘটনা বিদ্যুতৰ খুন্দা তীব্ৰবেগী বাইকৰ দুৰ্ঘটনাত থিতাতে মৃত্যু এজন বাইক আৰোহী গুৰুতৰভাৱে আহত আনজন বাইক আৰোহী আহত লোকজনক উন্নত চিকিৎসাৰ বাবে AMCHত ভৰ্তি উদ্ধাৰ হোৱা নাই আহত নিহত দুয়োৰে পৰিচয় SIT-ত হাজিৰ দুই ৰাজপত্ৰিত বিষয়া দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জৈনক জেৰা আৰক্ষীৰ ধনৰ বিনিময়ত APSCৰ উত্তীৰ্ণ হোৱাৰ অভিযোগ ইতিমধ্যে চাকৰিৰ পৰা নিলম্বন দুই বিষয়াক জেৰাৰ পিছতে গ্ৰেপ্তাৰৰ সম্ভাৱনা দুই অভিযুক্ত বিষয়াক জল্পনা কল্পনাৰ অন্ত পেলাই ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰীৰ নাম ঘোষণা ছত্তীশগড় বিজেপিৰ প্ৰাক্তন সভাপতি বিষ্ণু দেও চাই নতুন মুখ্যমন্ত্ৰী আজি ঘোষণা হ'ব পাৰে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰ নাম বিষ্ণু দেও চাইৰ কাষত দেখিবলৈ পোৱা হ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক গহপুৰত দাঁতকোলাত ভয়ংকৰ দুৰ্ঘটনাত ট্ৰেক্টৰ আৰু বাইকৰ মাজত সংঘৰ্ষত নিহত বাইক আৰোহীজন ৰাজেন দৰ্জী দীৰ্ঘদিন ধৰি বালিজান দাঁতকোলা অঞ্চলত ট্ৰেক্টৰসমূহৰ দৌৰাত্ম চলি অহাৰ অভিযোগ নিশা ৰহাৰ দীঘলদৰিত উত্তপ্ত পৰিস্থিতি গৰু সৰবৰাহক কেন্দ্ৰ কৰি উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয় চোৰাং গৰুৰ সন্দেহত ৰাইজে জব্দ কৰিছিল দুখন গৰুভৰ্তি মিনি ট্ৰাক ৰাইজে বাহনসহ কৰায়ত্ব কৰিছিল তিনি সৰবৰাহকাৰীক আটকাধীন তিনি গৰু সৰবৰাহকাৰীক গছত বান্ধি থয় স্থানীয় ৰাইজে কংগ্ৰেছ পৰাজয় হ'লে উৎফুল্লিত হয় বিজেপি আৰু AIDF কিয়নো দুয়োটা দলৰে উদ্দেশ্য একেই ধৰ্ম নিৰপেক্ষ শক্তিক দুৰ্বল কৰা আৰু সাম্প্ৰদায়িক শক্তিক জীয়াই ৰাখিব বিচাৰে দুয়োটা দলে তাৎপৰ্যপূৰ্ণ মন্তব্য কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ ম্যানমাৰত বিদ্ৰোহী শক্তিৰ সাংঘাতিক ধৰণে উত্থান বাৰ্মিজ আৰক্ষীৰ এখন থানা দখল কৰিছে বিদ্ৰোহী শক্তি KNDFএ কায়াহ প্ৰদেশৰ ৰাজধানী লুকাউট এই ঘটনা আৰক্ষীৰ বাইক জব্দ কৰি ব্যৱহাৰ কৰিছে KNDFৰ কেডাৰে লৈকাওৰ এখন বজাৰত অগ্নিসংযোগ বাৰ্মিজ সেনাৰ ম্যানমাৰৰ পৰা প্ৰাণ লৈ পলাই অহা 2260 জনে আশ্ৰয় লৈছে মণিপুৰত মণিপুৰৰ কামজং জিলাৰ আশ্ৰয় শিবিৰত আশ্ৰয় ম্যানমাৰৰ নাগৰিকৰ 2260ৰ ভিতৰত 1778জনৰ বায়োমেট্ৰিক সংগ্ৰহ প্ৰশাসনৰ ইতিমধ্যে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যুদ্ধ বিধ্বস্ত ম্যানমাৰত আলফা স্বাধীন বোমা বিস্ফোৰণৰ পিছতে আৰক্ষী সঞ্চালক প্ৰধানৰ সকিয়নী ৰাজ্যৰ বিকাশত অন্তৰায় সৃষ্টি কৰা সকলো ধৰণৰ সন্ত্ৰাসবাদ নিৰ্মূল কৰিব অসম আৰক্ষীৰ প্ৰতিগৰাকী সদস্য দেশত অখণ্ডতা আৰু সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে শপত লৈছে মহানগৰীৰ পাৰ্শ্বৱৰ্তী চন্দ্ৰপুৰত বন্যহস্তীৰ উপদ্ৰৱ চন্দ্ৰপুৰৰ ঠাকুৰকুচি গাঁৱৰ ৰামেশ্বৰ তুমুং নামৰ এজন লোকৰ বাসগৃহৰ কিছু অংশ ভাঙি লণ্ডভণ্ড ইয়াৰ উপৰিও ভঁৰালত ধান খাই তহিলং কৰিলে বন্যহস্তীয়ে শোণিতপুৰৰ শিঙৰি আৰক্ষী চকীত অন্তৰ্গত মুছলিম চৰত মাতব্বৰী ৰাজ একাংশ চৰত অবৈধ মাৰণাস্ত্ৰ প্ৰচলন অব্যাহত আছে এতিয়াও দুৰ্ধৰ্ষ অপৰাধীক বিচাৰি অভিযান চলোৱাৰ সময়তে আৰক্ষীক আক্ৰমণ কৰিছিল চৰৰ একাংশ অপৰাধীয়ে
2023 বিদায় দি 2024 আগৰ প্ৰস্তুতি চলিছে সকলোতে ব্যতিক্ৰম নহয় ত্ৰিবেণী সংগ্ৰাম ভৈৰৱকুণ্ড অসমৰ বিভিন্ন প্ৰান্তৰ লগতে অৰুণাচলৰ পৰা অহা বনভোজকাৰী দলসমূহে আহি ভৈৰৱকুণ্ডত বনভোজৰ বাবে ভিৰ কৰে দিশপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ আৰু দুজনক দুই ভূমাফিয়াক গ্ৰেপ্তাৰ গীতানগৰ আৰক্ষীৰ ধৃত বিমল ৰংজাম আৰু শ্বাহ আলম অম্বিকাগিৰি ৰায়চৌধুৰী পৰিয়ালৰ ভূমি 2.5 কোটি টকাত বিক্ৰী কৰিছিল চক্ৰটোৱে উপপঞ্জীয়কৰ কাৰ্যালয়ৰ ভলিউম বুকত সন্নিৱিষ্ট কৰা ভুৱা তথ্যৰে নাম জাৰি কৰিছিল ভূমি চক্ৰত জড়িত দুজনক ইতিমধ্যে শনিবাৰে গ্ৰেপ্তাৰ দুয়োজন আছিল লাটমণ্ডল খৰ্গেশ্বৰ দাস আৰু দালাল গৌৰৱ বৰুৱা দেওবাৰে ধৃত দুই ভূমাফিয়াই প্ৰস্তুত কৰিছিল ভুৱা মাটিখিনিৰ নথি জালিয়াতিৰ বাবে ধন বিনিয়োগ কৰিছিল ধৃত বিমল ৰংজাম আৰু শ্বাহ আলমে ইয়াৰ এই জালিয়াৰ ইফালে এই জালিয়াতিৰ তদন্ত নিজেই তদাৰক কৰি আছে আৰু আয়ুক্ত ইতিমধ্যে উপপঞ্জীয়কৰ কাৰ্যালয়ৰ পৰা জব্দ তিনিখনকৈ ভলিউম বুকৰ ইটো পৃষ্ঠাৰ সৈতে আনটো পৃষ্ঠাত থকা হাতৰ আখৰৰ মিল নাই ভূমি জালিয়াতিৰ এই পৰ্যন্ত তিনিটাকৈ গোচৰত 18 জনক গ্ৰেপ্তাৰ আঘোণ মানেই প্ৰাপ্তি আঘোণ মানেই চহা কৃষকৰ সপোন সাকাৰ হোৱাৰ বছৰ এই আঘোণ মাহতে কৃষক ৰাইজে ন খোৱা পৰম্পৰা পালন কৰে তিয়কৰ ঢেকীয়া খোৱা গাঁৱত 100টা পৰিয়ালে গুৰু ভকতক মাটি পালিৰে পাতিলে ন খোৱা পৰ্ব হাইলাকান্দি আৰক্ষীৰ জালত 3 মিজো যুৱক জব্দ 3টা বন্দুকসহ এখন গাড়ী যুৱককেইজনে 6টা বান্দৰ হত্যা কৰিছিল হাইলাকান্দিৰ গাগলাচোৰাৰ পৰা গ্ৰেপ্তাৰ কৰে যুৱককেইজনক বান্দৰ চিকাৰ কৰিবৰ বাবে প্ৰৱেশ কৰিছিল হাইলাকান্দিত 100 টকাত কপাল ফুলিল ইঞ্জামামুল হকৰ হাউলি ৰাস মহোৎসৱ উদযাপন সমিতিৰ উদ্যোগত পতা লটাৰীত প্ৰথম পুৰস্কাৰ লাভ কৰিলে ইঞ্জামামুল হকে প্ৰথম পুৰস্কাৰ হিচাপে আছিল 76 লাখ টকীয়া এখন ৰেঞ্জ ৰোভাৰ গাড়ী ইঞ্জামামুলৰ ভিনীহেকেও লাভ কৰে এখন ৱেগনাৰ বাহন খেল মহাৰণৰ অংশস্বৰূপে কমলপুৰত অনুষ্ঠিত হয় খেল মহাৰণ কমলপুৰ সমষ্টিৰ ভিত্তিত অনুষ্ঠিত হয় বাছনি প্ৰক্ৰিয়া কমলপুৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হোৱা খেল মহাৰণৰ বাছনিত সমষ্টিটোৰ 25টা পঞ্চায়তৰ পৰা মুঠ 3,500গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰে শিৱসাগৰৰ একমাত্ৰ চৰকাৰী গাহৰি পামখনত নাই গাহৰি চৰকাৰী গাহৰি পোহাৰ বাবে নিৰ্মাণ কৰা ফাৰ্মখনত 2020 চনৰ পৰা এটাও গাহৰি নুপুহিলে পৰিত্যক্ত হৈ পৰিল ফাৰ্মখনৰ গৃহসমূহ 2020 চনত আফ্ৰিকান চুৱাইন ফিভাৰে দেখা দিয়াৰ পাছতে বাদ দিলে গাহৰি পোহা কমলপুৰ সমষ্টিৰ অন্তৰ্গত বিদ্যালয়সমূহত অধ্যয়নৰত দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ মাজত কিতাপ বিতৰণ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিতৰণ কৰা হয় কিতাপ বিধায়ক দিগন্ত কলিতাৰ উদ্যোগত কিতাপ বিতৰণী অনুষ্ঠান নেৰেনেপেৰা বৰষুণৰ ফলত তিতাবৰত কৃষকৰ মাজত হাহাকাৰ পৰিস্থিতি বৰহোলাৰ বচ্চা ইকৰাণী কুমাৰভেটি বেকাজান নগাবাটত কৃষকৰ ধান পানীৰ তলত পথাৰতে ধানৰ গজালি ওলোৱাত চকুৰে ধোৱা কোৱা দেখিছে কৃষকে মুছাংগাঁৱৰ কচুগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ত মানসিং টুডু স্মৃতি ধনুৰ্বিদ প্ৰতিযোগিতা হিন্দু ছাওতাল লেগ আছাৰৰ ৰুখীয়া বাইচিৰ উদ্যোগত এই প্ৰতিযোগিতা গোঁসাইগাঁও মহকুমাৰ 19টা দলে অংশগ্ৰহণ কৰে প্ৰতিযোগিতাত অস্বাভাৱিকভাৱে শুকাইছে জোনাইৰ পবা সংৰক্ষিত বনাঞ্চলৰ গছ গছনি পবা বনাঞ্চলৰ গছ গছনি শুকোৱাক লৈ চিন্তিত প্ৰকৃতিপ্ৰেমী চিৰাং লালি নদীৰ পাৰত অৱস্থিত পবা সংৰক্ষিত বনাঞ্চল জীৱ জন্তুসমূহলৈ ভাবুকি নামি আহিছে বনাঞ্চলখন শুকাই যোৱাত ঘৰ ঘৰ নল ঘৰ ঘৰ জল চৰকাৰৰ এয়া এক মাথো প্ৰশাসন উত্তৰ গুৱাহাটীৰ জয়গুৰু কালী পাহাৰত এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ অৱস্থা অঞ্চলটিৰ প্ৰায় 62 ঘৰ লোকক এতিয়াও ঢুকি পোৱা নাই চৰকাৰৰ জল জীৱন আঁচনিয়ে ফেৰিয়ালা কবি দধি দাসৰ দুখনকৈ কাব্যগ্ৰন্থ উন্মোচন ৰবিবাৰে আশাবোৰ যেতিয়া হাতৰ তলুৱাত শুকাই আৰু ঘৰবোৰ নদী হৈ যায় নামৰ কাব্যগ্ৰন্থ দুখন উন্মোচন বাক্সাৰ দধি দাসে বৰ্তমানলৈ প্ৰকাশ কৰি উলিয়াইছে 9খনকৈ কাব্যগ্ৰন্থ চতিয়া সমষ্টিৰ টেঙাবিল গাঁৱত এখন বাঁহৰ দলঙেৰে ওপৰেৰে যাতায়াত ৰাইজৰ টেঙাবিল বৰবিল সংযোগী পথত থকা ডিপুটা নৈখনৰ ওপৰত ৰাইজে সাজি লৈছে বাঁহৰ দলংখন এখন পকী দলং নিৰ্মাণ কৰিবলৈ দাবী জনাই আহিছে যদিও কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ সংকল্প যাত্ৰাক লৈ উখল মাখল পৰিৱেশ ৰঙিয়াৰ বিচেন নেলা গাঁৱত হিতাধিকাৰী আৰু প্ৰতিটো চৰকাৰী কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰী উপস্থিত হয় এই সংকল্প যাত্ৰাত এই সংকল্প যাত্ৰা কাৰ্যসূচীৰ মূল লক্ষ্য কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ বিষয়ে হিতাধিকাৰীক অৱগত কৰোৱা আন্তঃৰাষ্ট্ৰীয় হেঁচা বৃদ্ধি পোৱাৰ পিছতো আমেৰিকা যুদ্ধবিৰতিৰ মুকলি বিৰোধিতা কৰিছে হামাছে ইজৰাইলৰ প্ৰতি ভাবুকি কঢ়িয়াই অনাব পাৰে যুদ্ধবিৰতিৰ বিৰোধিতাৰে আমেৰিকাই সমৰ্থন কৰিছে ইজৰাইলৰ স্থিতিক আমেৰিকা প্ৰশাসনে ইজৰাইলক প্ৰদান কৰিব বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ ইজৰাইলক প্ৰদান কৰিবলগীয়া অস্ত্ৰ শস্ত্ৰৰ পৰিমাণ 106 মিলিয়ন ডলাৰতকৈ অধিক বুলি প্ৰকাশ
প্রায় 14,000 রাউন্ড ট্যাঙ্ক গোলা বারুদ বিক্রি করব ইসরায়েলক। ইসরায়েল প্রতিরক্ষা বাহিনীয়ে দেওবারে হামাসের সন্ত্রাসবাদীর লগতে সাধারণ লোক প্রহার করে। এই ঘটনাক লৈ আন্তঃরাষ্ট্রীয় পর্যায়ত তুমুল বিতর্কর সৃষ্টি হয়েছে। আন্তঃরাষ্ট্রীয় সংস্থার পর লাভ করা মানবীয় সাহায্য চুরি করার অভিযোগ ইসরায়েলের। ইসরায়েল বাহিনীয়ে দক্ষিণ গাজালে আগবাড়ি গেছে ক্রমান্বয়ে। উত্তর গাজার অভিযান চলার পিছতে দক্ষিণ গাজার লক্ষ্য ইসরায়েলের লাখ লাখ নাগরিকে বিমান আক্রমণের ভয়ত হামাসর আশ্রয় গ্রহণ করার তথ্য লাভ। হামাসর সঙ্গে সহাবস্থান করার সন্দেহ একাংশ নাগরিকের। মানবীয় গোটসমূহের প্যালেস্তাইনের ভয়াবহ পরিস্থিতিক লো উদ্বেগ। যুদ্ধ বিধ্বস্ত অঞ্চলসমূহ বিভিন্ন রোগের প্রাদুর্ভাব বৃদ্ধি পাইছে। ভয়াবহ খাদ্য ঔষধের নাটনিয়ে দেখা দিছে। ইফালে ইসরায়েলের দক্ষিণের খান ইউনিস আর ইজিপ্তর সীমান্তর রাফাহর দিকে আক্রমণ অব্যাহত রাখিছে। শোণিতপুরত নদুয়া সমষ্টিত নতুনক অন্তর্ভুক্ত হওয়া পঞ্চায়েতসমূহক আদরণি। চারিদুয়ার বিজেপি কার্যালয়ত অনুষ্ঠিত সভাত উপস্থিত থাকে চতিয়া বিধায়ক পদ্ম হাজরিকা। নতুনক অন্তর্ভুক্ত হওয়া পঞ্চায়েতসমূহে বিজেপির হাত মজবুত করব বলে আশাবাদী পদ্ম হাজরিকা। কটন বিশ্ববিদ্যালয়ের এলুমিনি হলত ডক্টর তরুণ চন্দ্র শর্মার আসাম ফাংগ্রাম এ বুক অন ম্যাক্রোফাঙ্গি নামৰ গ্ৰন্থখন উন্মোচন করা হয়। কাঠফুলার বিভিন্ন প্রজাতির বিষয়ে বিভিন্ন তথ্যরে প্রকাশ করে উলিওয়া হয় এই বিশেষ গ্রন্থখন। কলিয়াবর কামাখ্যা সংরক্ষিত বনাঞ্চলের হাতিমুড়া কাষতে বন্দুকধারী দলটোর বিচরণক চাঞ্চল্য। শুক্রবারে কলিয়াবর আরক্ষীর জালত পড়ে দুই বন্দুকধারী কৃষ্ণ লোহার আর কৃষ্ণগঞ্জু। কৃষ্ণ লোহারের এটা বন্দুক জব্দ করে আরক্ষী। দেওবারে সরু পথারতো কেন্দ্রীয়ভাবে উদযাপন করা হয় শহীদ দিবস। ভারতীয় জনতা যুব মোর্চার প্রদেশের উদ্যোগত কেন্দ্রীয়ভাবে আয়োজন করা হয় শহীদ দিবসর। সরুপথার নগরের চারিটাক পথ শহীদের নামত নামাকরণ আর শহীদ বেদী উদ্বোধন। পশ্চিম কার্বি আংলংত অব্যাহত বনরিয়া হাতির সন্ত্রাস। জেলাখনের ফেলাংপি খেরনি আদি অঞ্চলত হাতির বৃহৎ জাকে চলাই আছে সন্ত্রাস। গাঁওকিখনত প্রবেশ করা হাতির জাকে ভাঙি তছনছ করেছে বহুকেটা পরিয়ালের বাসগৃহ। মঙ্গলদৈর ঔতলাত কুটির শিল্পর জড়িয়ে আত্মনির্ভর হওয়ার প্রশিক্ষণ। মঙ্গলদৈর অম্লান জ্যোতি দাসে মাহর সামগ্রী নির্মাণ করার প্রশিক্ষণ প্রদান করেছে। বহু যুবক যুবতীক মাহেরে শরাই কাপ ফ্লাক্স বতা চকী টেবুল ইত্যাদি বিভিন্ন সামগ্রী নির্মাণ করেছে। রাষ্ট্রপতিক নিমন্ত্রণ জানাবলে দিল্লির কার্বি আংলং স্বায়ত্তশাসিত পরিষদের নেতা। কার্বি যুব মহোৎসবর সোনালী জয়ন্তী উপলক্ষে উপস্থিত থাকবে রাষ্ট্রপতি দ্রৌপদী মুর্মু। যুব মহোৎসব উদযাপনের দ্রুত গতির প্রস্তুতি চলছে কার্বি আংলংত। বাক্সার আঠিয়াবাড়ীত অনুষ্ঠিত হয়েছে বিজেপির মুসলপুর মন্ডলের কার্যকর্তা সম্মিলন। সরকারের ভূমি আর রাজমন্ত্রী যোগেন মোহন সম্মিলনত উপস্থিত থাকে। পুনর্বার বিজেপির সরকার অহার স্বার্থত বিজেপি মিত্রজোঁটকে সহায় করার আহ্বান মন্ত্রী যোগেন মোহনের। ভারত তিব্বত সমন্বয় সংঘর উদ্যোগত তেজপুরত উলিওয়া হয় শোভাযাত্রা। চীনের বিরুদ্ধে সামাজিক যুদ্ধের সূচনা করার আহ্বান তিব্বত সমন্বয় সংঘর। দুদিনাক অনুষ্ঠিত হয় ভারত তিব্বত সমন্বয় সংঘর রাষ্ট্রীয় অধিবেশন। গোয়ালপাড়া জেলার ঐতিহাসিক শ্রী শ্রী সূর্য পাহাড়ত দর্শনার্থীর ভিড়। বিভিন্ন প্রান্তর পর অহা বনভোজ খাওয়া দলের ভরি পড়েছে শ্রী সূর্য পাহাড়। উদুলি মুদুলি পরিবেশে বিরাজ করেছে গোয়ালপাড়ার শ্রী সূর্য পাহাড়ত। গহপুরত দুদিনাক অনুষ্ঠিত হয়েছে প্রেস করেসপন্ডেন্টর হস্তদ্বয় কেন্দ্রীয় মধ্যকালীন অধিবেশন। আপকুর অধিবেশনলে বিভিন্ন প্রান্তর পর আছে প্রতিনিধিসকল। গোসাইগাঁও নবীনগরত এজন বৃদ্ধর হাতির আক্রমণত মৃত্যু। বনরিয়া হাতির আক্রমণত নিহত লোকজন নবীনগরের ক্রমে কিস্কু বলে জানিপরা হয়েছে। রায়মনা রাষ্ট্রীয় উদ্যানের উলাই অহা হাতির জাকে আক্রমণ করেছিল লোকজনক। কলিয়াবর জেলা বিজেপির পুরনি গুদামস্থিত নতুন কার্যালয় মুকলি। নতুন কার্যালয় মুকলি করে মন্ত্রী পীযুষ হাজরিকায়। লোকসভা নির্বাচনের পূর্বে কংগ্রেসের দ্বিতীয় পর্যায়ের নেতার বিজেপির দুয়ার মুকলি আছে বলে মন্তব্য হাজরিকার। শেহতীয়াক রাজ্য সংঘটিত বোমা বিস্ফোরণ সম্পর্কত মুখ্যমন্ত্রীর প্রতিক্রিয়া পরেশ বড়ুয়ায়। এনে ধরনের সরু সুরা কাম করিয়াই থাকে, সেইবরত ইমান গুরুত্ব দিয়া নহয়। মই গুরুত্ব দিছো তেও আমার মাজলে উভতি আহক, তেও আমার মাজলে সকল সমস্যার সমাধান হব। রাজ্য সরকারের উদ্যোগত অনুষ্ঠিত শহীদ দিবসত মুখ্যমন্ত্রীর কেইবাটাও বিষয়ত মন্তব্য। শহীদ প্রণামো তোমাক শীর্ষক গীতে ভাষণ আরম্ভ করে মুখ্যমন্ত্রী। অসম আন্দোলন অসমীয়া ত্যাগর উৎকৃষ্ট নিদর্শন। অসম আন্দোলনে জাতিটুক নতুন প্রাণ দিছে। শহীদ দিবসের দিনা অসম আন্দোলনের দিনবর স্মরণ করলে মুখ্যমন্ত্রী। শহীদের পরিয়ালক সংস্থাপন ন্যাস গঠন করা হয়েছে। কম সময়ের ভিতরতে উদ্যানখন সম্পূর্ণ হব। মধ্য আর নামনি বহু লোকে বাংলাদেশী অনুপ্রবেশকারীক মাটি বিক্রি করেছে বলেও মন্তব্য।
অসমীয়াৰ কৰ্মবিমুখতাৰ সুবিধা লৈ নগৰসমূহত সন্দেহযুক্ত লোকে ব্যৱসায় কৰিছে জাতিটোক অৰ্থনৈতিক উন্নয়নৰ দিশে লৈ যাব লাগিব আমি 68000 বিঘা মাটি বিদেশীৰ কবলৰ পৰা উদ্ধাৰ কৰিছো অসমীয়াৰ সামগ্ৰিক শক্তিক সকলোৱে ভয় কৰে 12 জানুৱাৰীৰ পৰা কাৰ্বি আংলঙত অনুষ্ঠিত হ'ব কাৰ্বি যুৱ মহোৎসৱ ইতিমধ্যে কাৰ্বি যুৱ মহোৎসৱৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ দেওবাৰে বৰজান সমষ্টিত আয়োজিত এক সমাৱেশত এই কথা জানিবলৈ দিয়ে কাৰ্বি স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙে যোৰহাটত দেওবাৰে সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা তলত পৰিল বিলাসী বাহন পুনাপুৰৰ বায়ুসেনা চাউনীৰ পৰা মহানগৰ অভিমুখী আছিল টাটা পাঞ্চ বাহনখন প্ৰথমটি প্ৰাণ ৰক্ষা পৰে আটাইকেইগৰাকী আৰোহীৰ পল্টন বজাৰৰ শ্বহীদ উদ্যানত সদ গুৱাহাটী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় শ্বহীদ দিৱস কাৰ্যসূচী অসম আন্দোলনৰ বীৰ শ্বহীদসকলক সশ্ৰদ্ধ প্ৰণাম আছু নেতৃত্বত অনুষ্ঠানত উপস্থিত থাকে সদ অসম ছাত্ৰ সন্থাৰ কৰ্মীসকলৰ লগতে যথেষ্ট সংখ্যক গণ্য মান্য ব্যক্তি সমগ্ৰ ৰাজ্যৰ লগতে চিৰাং জিলাৰ বিজনীতো শ্বহীদ দিৱস পালন কৰা হয় অসম আন্দোলনত প্ৰাণ আহুতি দিয়া 855গৰাকী শ্বহীদক শ্ৰদ্ধাঞ্জলি জনাই উপস্থিতসকলে বিজনী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা হয় শ্বহীদ দিৱস পশ্চিম গুৱাহাটীত ৰাইজে এঘৰীয়া কৰিলে এটা পৰিয়ালক ভোলাগাঁও বহুৱা ৰাইজ গৈৰহে এঘৰীয়া কৰে গাঁওখনৰ সভাপতিৰ আদৰ্শমৰ্মে চিৰাজ আলী নামৰ লোকজনৰ আক্ৰোশৰ বলি হোৱা পৰিয়ালটোক গাঁওখনত নিষিদ্ধ কৰা হৈছে আনকি সুলভ মূল্যৰ চাউল লাভৰ পৰা বঞ্চিত পৰিয়ালটোক 7 দিন প্ৰতিদিন গোষ্ঠীৰ সহযোগত হেমকোষৰ পঞ্চদশ সংস্কৰণ আৰু অসমীয়া ব্যাকৰণৰ ব্ৰেইল সংস্কৰণ উন্মোচন উজান বজাৰৰ বিবেকানন্দ কেন্দ্ৰত উন্মোচন কৰা হয় গ্ৰন্থকেইখন অনুষ্ঠানত উপস্থিত থাকে কেইবাজনো গণ্য মান্য ব্যক্তি ঢেকীয়াজুলিত ঠেলামৰাত 4 দিনীয়াকৈ অনুষ্ঠিত হ'ব বাথ মহাসভাৰ ত্ৰয়োদশ ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন শ্বহীদ মণিৰাম লেৰেলা ৰতন ক্ষেত্ৰত অহা 4, 5, 6, আৰু 7 জানুৱাৰীত অনুষ্ঠিত হ'ব অধিৱেশন এই উপলক্ষে দেওবাৰে লাই খুঁটা স্থাপন পুনৰ মাজুলীৰ লোহিত খাবলু পঞ্চায়তত মৰ্মান্তিক ঘটনা যাতায়াত আৰু যোগাযোগৰ নগ্ন স্বৰূপ উদঙাই প্ৰসূতিয়ে ঘাটৰ পাৰতে প্ৰসৱ কৰিলে সন্তান দুঘণ্টা ধৰি 108 সেৱালৈ অপেক্ষা কৰাৰ পাছতো নাপালেহি 108 সেৱা নৈৰ ঘাটৰ পাৰতে প্ৰসৱ কৰিলে সন্তান ডাম্বুকিয়াল ধুল্লমাইদৰ অনামিকা পায়েং নামৰ প্ৰসূতিগৰাকীক সহায় কৰিবলৈ নাহিল এম্বুলেন্স মাজুলীত 11খনকৈ 108 এম্বুলেন্স থকাৰ পিছতো ৰাইজে সেৱা লাভ নকৰাৰ অভিযোগ ই ৰিক্সাত উঠাই জিলা চিকিৎসালয়লৈ নিয়া হ'ল সন্তানসহ প্ৰসূতিক জোনাইত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে HIV সংক্ৰমিত ৰোগীৰ সংখ্যা এই ঘটনা শংকিত হৈ পৰিছে জোনাইত সাধাৰণ জনতা অসম অৰুণাচল সীমান্ত জোনাইত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে HIV সংক্ৰমিত ৰোগীৰ সংখ্যা জোনাইত HIV সংক্ৰমিত ৰোগীৰ তথ্য প্ৰকাশ কৰিলে মহকুমা স্বাস্থ্য বিষয়াই ড্ৰাগছ আসক্ত লোকৰ পৰা বেছিকৈ HIV ৰোগ সংক্ৰমিত হৈছে HIV সংক্ৰমিত ৰোগীৰ ভিতৰত অধিক সংখ্যকেই যুৱক যুৱতী বুলি জানিব পৰা হৈছে পবিত্ৰ বৰদিনলৈ মাজত মাথো কেইটামান দিন বাকী মিছামাৰীৰ বেঙেনা জুলিত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে উদযাপন কৰে প্ৰাক বৰদিন ইয়াকে লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰে বেঙেনা জুলি CNI গীৰ্জা প্ৰাংগণত কেৰলৰ ধ্বনিৰে মুখৰিত হৈ পৰে গীৰ্জাটো ওড়িশাৰ চম্বলপুৰত চলা ইডিৰ অভিযানত উদ্ধাৰ হৈছিল বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ হোৱা টকাৰ বেগৰ 176টাৰ ভিতৰত 140টা বেগ গণনা কৰা হৈছে বৃহৎ পৰিমাণৰ ধন গণনা কৰি ভাগৰি পৰিছে ইডিৰ বিষয়া আৰু টকা গণনা কৰা মেচিন 3জন বেংকৰ কৰ্মচাৰীয়ে গণনা কৰিছে টকা দেওবাৰে মহানগৰীত ৰমণী কলা নিকেতনৰ উদ্যোগত কণকণ শিশুসকলৰ ছবি প্ৰদৰ্শনী অনুষ্ঠিত হয় জ্যোতি চিত্ৰবনত এদিনীয়াকৈ অনুষ্ঠিত কৰা হয় এই অনুষ্ঠান 150তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে প্ৰদৰ্শনী অনুষ্ঠানত দেওবাৰৰ পৰা গুৱাহাটীৰ জজ খেলপথাৰত আৰম্ভ হ'ল গুৱাহাটী প্ৰিমিয়াৰ লীগ ফুটবল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰে লীগখন গুৱাহাটী প্ৰিমিয়াৰ লীগত মহানগৰীৰ আগশাৰীৰ 14টা দলে অংশগ্ৰহণ কৰে বিজেপিৰ অৱস্থা অসমৰ 14টা লোকসভা সমষ্টিতেই বেয়া সেয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে কিন্তু পঞ্চায়ত নিৰ্বাচন পাতিবলৈ তেওঁলোকৰ সাহস নাই নগাঁৱত এই মন্তব্য কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈ 3 তাৰিখে জিকিম বুলি বজোৱা ভূপেন বৰাৰ ঢোলটো ফাটিল এতিয়া কংগ্ৰেছলৈ আৰু কোনো নাহে কাজিৰঙাত হাৰিম বুলি জানিয়ে গৌৰৱ গগৈ নগালৈ পলাল ৰূপহী চামগুৰিৰ ঠিঙৰ বাহিৰে তেওঁক কোনেও ভোট নিদিয়ে এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ বৰপেটা প্ৰেছ ক্লাবত অনুষ্ঠিত হয় তৃণমূল কংগ্ৰেছৰ কৰ্মীসভাত উপস্থিত থাকে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা লোকসভাত অসমত তৃণমূল কংগ্ৰেছে বিচাৰিব 4ৰ পৰা 5খন আসন হাইকমাণ্ডলৈ ইতিমধ্যে প্ৰেৰণ কৰিছে প্ৰাৰ্থী তালিকা
মহানগরী চন্দ্রপুরত বনরিয়া হাতির উপদ্রব চন্দ্রপুরত ঠাকুরকুচি গাঁৱৰ এটা পৰিয়ালৰ ভঁৰালত ধান খাই গছকি অনিষ্ট কৰাৰ লগতে এটা পকী ঘৰৰ কিছু অংশ ভাঙি ক্ষতি সাধন কৰে বিগত কিছুদিন ধৰি নিশা হলে আমচং অভয়াৰণ্যৰ পৰা জাকে জাকে চন্দ্রপুরৰ পানবাড়ী ঠাকুরকুচি আৰু হাজুনবৰী অঞ্চললৈ নামি আহে বন্যহস্তি মানকচৰ ভাৰত বাংলাদেশ সীমান্তত 22টা মহ জব্দ বিএছএফে চলোৱা এক অভিযানত জব্দ কৰিছে চোৰাংভাৱে অনা মহকেইটা বৰাৰ আলগাৰ চৰৰ পৰা পুৱাৰ ভাগত জব্দ কৰা হয় মহকেইটা গহপুৰত দাঁতকলাত ভয়ংকৰ দুৰ্ঘটনা ট্ৰেক্টৰ আৰু বাইকৰ মাজত সংঘৰ্ষত মৃত্যু বাইক আৰোহী নিহত বাইক আৰোহীজন ৰাজেন দৰ্জী নিজৰ চাকৰিক লৈ অনিশ্চয়তাত ভুগিছে ৰাজ্যৰ প্ৰায় 2000 টিউটৰ শিক্ষক মাত্ৰ 10000 টকাৰ পাৰিতোষিক পোৱা এইসকল টিউটৰ শিক্ষকৰ পৰ্যাপ্ত ডিগ্ৰীৰ বাবে চাকৰি হেৰুৱাৰ উপক্ৰম হৈছে যাৰ বাবে এতিয়া চৰকাৰৰ মুখলৈ চাই এইসকল দুৰ্ভগীয়া শিক্ষকে সহায় বিচাৰিছে আৰু কাজিৰঙাত চলিছে সেউজীয়া পাহাৰ ধ্বংসৰ অঘোষিত প্ৰতিযোগিতা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ কাৰ্বি পাহাৰত নিৰ্মমভাৱে চলিছে জেচিবি ফকলেণ্ডৰ হাতোৰা ক্ৰমাত নিশেষ হোৱাৰ পথত প্ৰাকৃতিক হাইলেণ্ডৰ ভূমিকা পালন কৰা কাৰ্বি পাহাৰ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ